তোমালোকে নাচনি বিলাকে গাবা, তেতিয়াতো তোমালোকৰ স্কেলটো মিলিব লাগিব, সেইটো মই আগতে কৈছো তোমালোকক। তাৰপিছত গগনাখনৰ স্কেলটো মিলাই ল'বা, একেবাৰে লো বাজি আছে গগনাটো, হয়নে? বাকী তোমালোকৰ নাচ ভালেই লাগিছে, কষ্টিউম ধুনীয়া। তাৰপিছতে গানটো অৰ্থটো বুজি পাইছা নাই? যিটো গান গাইছে পৰকে বুজি পাইছো। পইতা পুতনি মানে কি? মানে ৰাতিৰ ভাগটো মানে পইতা বুলি কয়, পানী দি থৈ যে সেইটোৱে। অঁ ঠিক আছে, ছাৰ কিবা ক'ব? এনে কৰিলে অকণমান কি হয় মানে উৎসুকতাটো আমাৰ কমি যায়, গম পাইছেনে বাৰু? সেইখিনি মাইকৰ ল'ৰাজনে ক'লেও ঠিক কৰি দিব।